哦。Oh. ध्यानमूलं गुरुमुर्तिपूजमूलं गुरुपदं मन्तमु ধাৰে সমস্ত ভক্ত প্ৰাণ বৈষ্ণৱবিন্দ আজি আমি গীতাৰ এটি অধ্যায় অৰ্থাৎ এটি যুগৰ কথা আলোচনা কৰিবৰ বাবে আহিছোঁ গীতাৰ নিচিনা মহান তত্তবাদী উপনিষদৰ কথা আমি বুজাতো ইমান সহজ নহয় এতেকতে আমি এই মহান গীতাৰ তত্ব সাৰ মৰ্মাতো ইমান সঠিক নহয় গতিকে আমি এটি সামান্য জ্ঞানেৰেই এই কথাখিনি আলোচনা কৰিবলৈ লৈছোঁ এতিয়কে আমি সৰ্বপ্ৰথমতে সকলো ভক্ত বৈষ্ণৱকে শ্ৰদ্ধা জনাইছোঁ নমস্কাৰ জনাইছোঁ যাতে আপোনাৰ বাবে এই অনুষ্ঠান ইউটিউবৰ দ্বাৰা যি অনুষ্ঠান লাভ কৰিছে এই অনুষ্ঠান ইউটিউবৰ পৰা পাইছোঁ বুলি বা কোনোবা একজন ব্যক্তি কে তারা শুনেছ বুলই নাভাবি যাতে মনৰ সঠিক ভাৱনাৰ দ্বাৰা আপোনালোকে গীতার তত্ত্ববিলাক যদি বুজিবলৈ চেষ্টা কৰে তেতিয়া সিমানেই পৃথিবীত লাভ করা মনুষ্য জন্ম হিসাবে যথেষ্ট কামক দিব গতি আমি আজি গীতার এই সপ্তম অধ্যায় জ্ঞান বিজ্ঞান যুগ জ্ঞান আৰু বিজ্ঞান যুগটো যুগৰ অৰ্থটোৱেই হৈছে যে জীৱাত্মাই পৰমাত্মাৰ চিনাকি আৰু সম্বন্ধ কেৱল ঐকান্তিক সম্বন্ধ বুলি কৈছে ঐকান্তিক সম্বন্ধ কৰাটো এইটোকে যোগ বুলি কৈছে এটাকে এতিয়া আমাৰ সপ্তম অধ্যায় যিহেতু দিছে জ্ঞান আৰু বিজ্ঞান ইয়াৰ দ্বাৰা আমি কি বুজিব লাগিব এই কথাটোৱে সকলোতকৈ ডাঙৰ যিকোনো এটা বস্তু দেখাৰ পিছত কি ভাৱ আহে বা তাক বুজাৰ পিছত কি ভাৱ আহে এইবিলাক হৈছে আমাৰ জ্ঞান বিজ্ঞানৰ এটি অনুকৰণ ইয়াত কৈছে যে পৰা বা অপৰা প্ৰকৃতি পৰা প্ৰকৃতি মানে জীৱক কোৱা হৈছে আৰু অপৰা প্ৰকৃতি মানে শৰীৰটোক কৰা হৈছে আৰু পৰা অপৰা এই দুয়োটাৰ কোনো নিজস্ব কিন্তু অস্তিত্ব নাই বুলি যিজন ব্যক্তিয়ে বুজিব পাৰিছে সেইটোকে কৈছে জ্ঞান পৰা আৰু অপৰা প্ৰকৃতি পৰা প্ৰকৃতি মানে জীৱক কোৱা হৈছে অপৰা প্ৰকৃতি মানে শৰীৰটোক কোৱা হৈছে আৰু পৰা অপৰা দুয়োটা প্ৰকৃতি যে নিজস্ব অস্তিত্ব নাই এই কথাটো যিজন ব্যক্তিয়ে বুজি পালে তাকেই কৈছে জ্ঞান বুলি আকৌ যিজন ব্যক্তিয়ে পৰা অপৰা এই প্ৰকৃতিৰ মূল নায়কজন যদি ভগৱান বুলি বুজি পালে তেতিয়াহ'লে সেইটোকে কৈছে বিজ্ঞান যি ভগৱানকেই দুয়োটাৰে স্বত্বাধিকাৰী বুজি বুলি বুলি বুজি পালে সেইটোকে কৈছে বিজ্ঞান অৰ্থাৎ আমি এই কথাবিলাক যেতিয়া খুব তত্ত্ব সহকাৰে বুজিবলৈ যাওঁ খুব চিন্তা কৰিবলৈ যাওঁ খুব ভাবিবলৈ যাওঁ সেইজন ব্যক্তিৰ বাবেহে গীতাৰ জ্ঞানৰ কথা উপলব্ধ কৰাৰ বিশেষ গুণ থাকিব পাৰে আৰু যিসকল ব্যক্তিয়ে ইয়াৰ কোনো তত্ব বা ওচৰ চাপিব নিবিচাৰে সেইসকল ব্যক্তি কেৱল শুনা হয় বা ভাল পোৱা হয় ভাল লাগে বুলি কয় ভাল পাইছোঁ বুলি কয় কিন্তু তাৰ তত্ব সাৰ মৰ্ম এইবিলাক বুজি পোৱাটো ইমান সঠিক নহয় সেইকাৰণে কৈছে গীতাৰ যিটো মহাত্ম গীতাৰ মহাত্ম কথাটো বুজি পোৱাটো বিশেষভাৱে সন্ত মহন্তৰ বাবেহে যোগ্যতা আছে যিসকল প্ৰকৃত ভকত এইসকলৰ বাবে যোগ্যতা আছে বাকীসকলৰ বাবে ই কেতিয়াও সম্ভৱ হ'ব নোৱাৰে আমাক

কি বুলি কৈছে শ্লোকটোত যে হাজাৰ হাজাৰ মানুহৰ ভিতৰত কোনোবা দুজনমান ব্যক্তিয়েহে ভগৱানক বুজাৰ বা জানিবলৈ ইচ্ছা কৰে কোনোবা দুজনমান ব্যক্তিৰ কথা কৈছে তেওঁলোকেহে জানিবলৈ ইচ্ছা কৰে আৰু ভগৱানৰ বিষয়ে সঠিক জ্ঞান পঠাৰ বাবে সেই বুজা যিকেইজন ব্যক্তিয়ে হাজাৰ হাজাৰ মাজত যিকেইজন ব্যক্তি ওলাইছিল তেনেকুৱা আৰু লাখ লাখ ব্যক্তিৰ মাজত যিসকল ব্যক্তি ওলালে সেই ব্যক্তিসকলৰ মাজতো কোনোবা এজন বা দুজন ব্যক্তিয়েহে ঈশ্বৰৰ সম্পৰ্ক লাভ কৰিবলৈ সক্ষম হ'ল সেইকাৰণে কৈছে যে কেতিয়াও ইমান সাধ্য নহয় কেতিয়াও ইমান সঠিক নহয় ঈশ্বৰৰ তত্ব কথা জনা এইটো কৈছে বিজ্ঞানময় কৰি তোলাটো ইমান সম্ভৱ নহয় গতিকে আমার এই সপ্তম অধ্যায় জ্ঞান বিজ্ঞান যুগত এটা কথা কৈছে কি কৈছে কি বুলি কৈছে যে আমাক কি বুলি কৈছে যে শত্রু বৃদ্ধা ভজন মাম জ্ঞান হ। কীর্তি আর জিজ্ঞাসরী জ্ঞানীশ্বর্য আওয়ে কি পৃথিবীতে চারিবিধ মানুষ আছে ঈশ্বৰক ভজনা কৰা চাৰিবিধ মানুহ আছে এই চাৰিবিধ মানুহৰ ভিতৰত আমাক ভাগ কৰি দিছে কোন কোনবিধ মানুহে ঈশ্বৰক ভজনা কৰে এবিধৰ নাম দিছে এবিধৰ নাম দিছে আৰ্ট আৰু এবিধৰ নাম দিছে জিজ্ঞাস আৰু এবিধৰ নাম দিছে এই চাৰিবিধ মানুহে ঈশ্বৰক ভজনা কৰে অৰ্থাৎ যে সকল ব্যক্তি সেই সকল নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে নিজৰ এই প্ৰকৃতি জগতখনত জীয়াই থাকিবৰ বাবে যি অৰ্থৰ প্ৰয়োজন টকা পইচাৰ প্ৰয়োজন ধন ধনৰ প্ৰয়োজন এইবিলাকৰ বাবেহে ঈশ্বৰক চিন্তা কৰে সেইবিলাক যাতে পূৰাই দিয়া বুলি ঈশ্বৰক চিন্তা কৰে আৰু যিসকল আত্ত বুলি কৈছে দ্বিতীয়তে আ আৰ্থ মানে ধৰি লওক যিসকল মানুহ বেমাৰত ভুগি আছে উঠিব নোৱাৰা বেমাৰত ভুগি আছে খোজকাঢ়িব নোৱাৰা বেমাৰত ভুগি আছে খাব নোৱাৰা বেমাৰত ভুগি আছে বা এনেকুৱা অন্যান্য যিবিলাক বেমাৰ তাৰ বাবে নামঘৰত মন্দিৰত বা য'তে ত'তে বা ঘৰতে সকাম নিকাম চোৱা চিতা আৰু কি করে এইবিলাক ভাল হওক বুলি নিজৰ শৰীৰটোৰ বিষয়ে চিন্তা কৰি যিবিলাক চাকি বন্তি জ্বলায় হৈছে আত্ম অর্থাৎ দুখত পৰি ঈশ্বর ভজনা করে আর এবিধ আছে জিজ্ঞাসু অর্থাৎ জিজ্ঞা কৰে জানিব বিচাৰে বা ঈশ্বৰৰ পৰা ই বিচাৰে যে সুখ বিচাৰে সুখ বিচাৰি ঈশ্বৰৰ ওচৰত মোৰ ল'ৰাটো সুখে থক মোৰ ছোৱালীজনী সুখে থক মোৰ পৰিয়ালটো সুখে থক এনেকুৱা ভাৱনাই জিজ্ঞাসা কৰে মানে ঈশ্বৰক নাজানিব বিচাৰে এইটোকে কৈছে জিজ্ঞাসা আৰু এবিধ আছে প্ৰেমী ভক্ত প্ৰেমী ভক্তটো হৈছে কি প্ৰেমী ভক্ত এইটোৱেই যে ঈশ্বৰৰ বাহিৰে একো নিবিচাৰে যে প্ৰভু তোমাৰ চৰম কমলত ঠাই দিয়া তোমাকে সকলো চঞ্জাই দিছোঁ তুমি এই সৃষ্টি স্থিতি পালনৰ গৰাকী গতিকে তুমিয়েই মোক তোমাৰেই মই ময়েই তোমাৰ তুমিয়েই মোৰ ময়ে তোমাৰ এই ভাৱনাই লওঁ আৰু সেইবাবে সেই সকলো ব্যক্তিয়ে ঈশ্বৰৰ প্ৰতি ভক্তি বাঢ়ে ঈশ্বৰৰ লগত থাকে সকলো সময়তে ঈশ্বৰৰ কথা পাতি ভাল পায় বা ক'ৰবাত গ'লেও দুজন মিলিলেও ঈশ্বৰৰ যদি আলোচনা হয় থাকি ভাল পায় বা কৈ ভাল পায় এই কথাবিলাক ভক্তৰ ক্ষেত্ৰতহে দেখা যায় অন্যবিলাকৰ ক্ষেত্ৰত দেখা পোৱা নাযায় বেলেগ বেলেগ যিসকল অৰ্থাৰ্থ বুলি কৈছে অৰ্থাৎ অৰ্থৰ বিষয়ে জ্ঞান আছে সেইসকলে কেৱল ক'ৰবাত গ'লেও লগ পালেও বা মাটি বাৰী কিমান ঘৰ দুৱাৰ কিমান সা সম্পত্তি কিমান হৈছে এইবিলাকৰ কথাহে পাতিব আৰু যিসকল আত্ত আত্তসকলে কি পাতিব যে বৰ দুখ হৈছে বহুত কষ্ট হৈছে ভগৱানেনো কি কৰিছে ক'ব নোৱাৰোঁ ভগৱানলৈ এখন শৰাই দিব লাগে এনেধৰণে নিজৰ দুখবিলাক নিবাৰ্তন কৰিব বিচাৰিছে আৰু যিসকল ব্যক্তি জিজ্ঞাসু তেওঁলোকে নিজৰ মনৰ দ্বাৰা নিজৰ সুখ বিচাৰা যি পদ্ধতি সেইটোৱেই ঈশ্বৰৰ ওচৰত জানিব বিচাৰে এই কথাবিলাকেই হৈছে জিজ্ঞাসুজনৰ কাম আৰু যিসকল প্ৰেমী ভক্তি সেইসকলে কেৱল অন্য একো নিবিচাৰে তেওঁলোকে কেৱল বিচাৰে যে ভগৱানৰ যাতে ভগৱানক পালেই মোৰ আৰু একো দৰকাৰ নাই ভগৱানেই মোৰ সৰ্বস্ব ভগৱানেই মোৰ সকলো এই ভাৱনাটোলৈ কৰে সেইবাবে তেওঁলোকৰ কি হয় ঈশ্বৰৰ প্ৰতি ভক্তি ক্ৰমন্ময়ে বাঢ়ি গৈ থাকে বাঢ়িয়ে গৈ থাকে বাহিয়ে গৈ থাকে আৰু ক'ৰবাত গ'লেও তেওঁলোকে ঈশ্বৰৰ কথা পাতে বা নিজৰ ঘৰখনৰ কথা নাপাতে নিজৰ পৰিয়ালটোৰ কথা নাপাতে নিজৰ ল'ৰা ছোৱালীৰ কথা পাতি ভাল নাপায় বা ক'ৰবালৈ গ'লে এইখিনি সকলো পাহৰি যায় কেৱল ভগৱানৰ কথা পাতি ভাল পায় এইখিনি মানুহেই চাৰিধ মানুহে সেইকাৰণে ঈশ্বৰ ভজনা কৰে এই চাৰিবিধ মানুহে যিটো ভজনা করে তার যি চাৰি নম্বৰ যিটো প্ৰেমী ভক্তি এই ঈশ্বৰক ঈশ্বরক বিজ্ঞানময় স্বৰূপে বুজিব পাৰে বাকি সকলে কেউ গতিকে গতি আমি চমুকে যদি বুজিব বিচাৰোঁ জ্ঞান আৰু বিজ্ঞান এয়াই উচিত আৰু ইয়াকে যি উচিত ভাৱনাৰে শুদ্ধ ভাৱনাৰে বুজিব বিচাৰে এই ভাৱনাবিলাকো এনেই নাহে এই ভাৱনাবিলাক কেনেকৈ এনেই আহিব এনেইতো নাহে ইয়াত বহুত কথা আছে যে এজন এজন ব্যক্তিয়ে যেতিয়া নিজৰ শৰীৰটোক ভাল নাপায় নিজক ভাল নাপায় এই সকলো ব্যক্তিয়ে আনক কি ভাল পাওঁ অর্থাৎ আন মানে কি ভগবান ভগবান আন ভগবানক চিনি পাবলে নিজের ভগবান আছে নিজের শরীরত ভগবান আছে এই নিজের কষ্ট দিয়ে নিজেই কষ্ট দিয়ে বেলেগক বেলেগে নিদিয়ে কষ্ট নিজেই নিজক দিয়ে কষ্ট এই কৈছে আপুনি আপনি আপোনো আপুনি আপনি আপোন মিত্র আপনি আপনার মরে আপনি আপনার আমাক ঘোষাত দিছে এই কথাষাৰি যে কৈছে যে তুমি তোমাৰ নিজেই সত্ৰ বেলেগ সত্ৰ নাই তোমাক সত্ৰত আনিবৰ বাবে আৰু তুমি নিজেই তোমাৰ মিত্ৰ যদিহে তুমি সৎ ভাৱনাৰে সৎ চিন্তাৰে ঈশ্বৰ ভাৱনাই ঈশ্বৰৰ খাদ্য খোৱা ঈশ্বৰৰ যি অংশ সেই ঈশ্বৰৰ যি কৰ্ম ঈশ্বৰৰ যি অভ্যাস সেইবিলাক যদি তুমি কৰা তেতিয়াহ'লে তুমি কেতিয়াও বেলেগ হৈ নোযোৱা তুমি ঈশ্বৰ প্ৰেমী হৈ যাবা ঈশ্বৰৰ ভক্ত হৈ যাবা আৰু যিসকল ব্যক্তিয়ে সেইটোকে নকৰি তাৰ বিপৰীতে নিজৰ সুখ শান্তি লাভৰ বাবে দুখত পৰাৰ বাবে এইবিলাকৰ কথা চিন্তা কৰে এইসকল ব্যক্তি কেতিয়াও ঈশ্বৰ প্ৰাপ্তি নহয় শুনা যাব দেখা যাব এনে কোৱা হ'ব কিন্তু এই কথাবিলাককে আমাক কৈছে যে আমি সদায় সচেতন হ'ব লাগে সদায় সৎ অভ্যাস হ'ব লাগে অভ্যাসৰ দ্বাৰা আমাৰ বহু কাম হয় ছয় নম্বৰ অধ্যায়ৰ অভ্যাস যুগ ঈশ্বৰে বুজাইছেজনক যে তুমি ইন্দ্ৰিয়ক দমন কৰিব নোৱাৰা ঠিক আছে কিন্তু একেদিনাই দমন কৰাটো ইমান সম্ভৱ নহয় ইন্দ্ৰিয়ক দমন কৰিবলৈ হ'লে এদিন এদিনকৈ এদিন এদিনকৈ অভ্যাস কৰোঁতে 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 কি হৈ যাব এদিন নাইকিয়া হৈ যাব ইন্দ্ৰিয়ৰ লালসা যেনেকে ৰত্ন কৰক মৰা আম মৰা আম মৰা আম এনেকে এনেকে কৈ থাকোতে থাকোতে এদিন ৰামৰ আম হৈ গল মৰাটো পাহৰি গ'ল গতিকে আমি সকলোবিলাক মৰা আমি সকলোবিলাকেই মৰা বুলি কৈছো গতিকে মৰা যেনেকে সমীক মুনিয়েও নিজৰ পুত্ৰ চিংগিমুনিক কৈছিলে যে মোৰ এই মৰা শৰীৰটোত ৰজা পৰীক্ষা ৰজা পৰীক্ষিতে যি মৰা সাপ এডাল আনি দিছে ইয়াততো কোনো ভুল কৰা নাই অৰ্থাৎ ময়ে মৰা আৰু মৰা সাপডালৰ লগত তুলনা কৰিছে এইটো কি ডাঙৰ কথা হোৱা নাই গতিকে আমি ব্ৰাহ্মণ আমি যাকে তাকে যিকোনো অভিশাপ দিব নালাগে তুমি ভুল কৰিলা গতিকে এই মরা বস্তুট আমি কি করেছো এইটোৰ বিষয়েহে চিন্তা করছি এইটোৰ বিষয়ে কেনেকে সুখত থাকো কেনেকে সুখেৰে খাও কে দুপইচা গত কেক ভালকে থাকো ঘর কেনেকে ভালকে বনাম ইচ্ছা এতু কেতিয়াও এজন মানুষ হিসাবে সঠিক মানুষ হিসাবেই কেতিয়াও হব নোৱাৰে লাগিব আমাক নলগা কোনো কথা নাই কি লাগিব যিটো ঈশ্বৰে দিয়ে সেইটোহে লাগিব তাৰ বাহিৰে একো নালাগে গতিকে এইখিনি কথাকে আমি যিটো জ্ঞান বিজ্ঞান যুগত যি বুজিলোঁ এইখিনি কথাকে যদি সকলোৱে অকণমান শ্ৰদ্ধা ভক্তি ভাৱনাৰে লয় আমি কৈছিলোঁ যে ঈশ্বৰৰ বুজিবলৈ নিজক বুজাৰ যি ইচ্ছা থাকে সেইজন মানুহ ঈশ্বৰক বুজি পায় অৰ্থাৎ নিজৰ শৰীৰটোত কষ্ট দিয়ে কিন্তু ঈশ্বৰক ভাল বস্তু খুৱাই নেদেখা ভগৱান যিটো দেখা নাই সেই নেদেখা ভগৱানৰ আগত কিমান সুন্দৰকৈ সেৱা কৰে কিমান সুন্দৰকৈ কি দিয়ে শৰাই দিয়ে সঁফুৰা দিয়ে পঞ্চপ্ৰসাৰ দ্ৰব্য দিয়ে নৈবেদ্য দিয়ে ধূপ ধূনা জ্বলাই কিমান সুন্দৰভাৱে পূজনা কৰে কিন্তু সেই ভগৱাননো ক'ত আছে চৈতন্যস্বৰূপেটো নিজৰ লগতে আছে আৰু নিজে কি খায় মদ খায় ভাং খায় নিজক শাস্তি দিছে নাই নিজক চিনি পোৱা নাই নিজৰ গাপ থকা ভগৱানক নাজানে গতিকে এনেকুৱা হোৱাৰ বাবে সেইজনে শত্ৰু বুলি কৈছে নিজে নিজৰ শত্ৰু ই কেতিয়াও মিত্ৰ হ'ব নোৱাৰে গতিকে সেইজন ব্যক্তিয়ে আনক আনক মানে ভগৱানক কেতিয়াও বুজিব নোৱাৰে ই সম্ভৱ নহয় গতিকে প্ৰিয়সকল আমি যাতে নিজক শাস্তি নিদিয়াকে নিজক মৰম কৰি নিজকে ঈশ্বৰৰ খাদ্য খুৱাই ঈশ্বৰ জ্ঞান কৰি যদি আমি বিজ্ঞান ৰূপলৈ যাব পাৰোঁ তেতিয়াই আমাৰ কাৰ্য সিদ্ধি হ'ব জয় শ্ৰী কৃষ্ণ